নমস্কাৰ মই জুনে পুনৰবাৰ আপোনালোকক মোৰ ইজি কিটচেনলৈ স্বাগতম জনাইছো। আজি মই বনাবলৈ লৈছো মাছৰ কাৰি। ভিডিঅ'টো ভাল লগাৰ বাবে মই আপোনালোকৰ ওচৰলৈ লৈ আহিলো। আপোনালোকৰ যদি ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব, বন্ধুবৰ্গৰ মাজত বহুত শ্বেয়াৰ কৰিব। যিসকলে ভিডিঅ'টো নতুনকৈ চাইছে তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। খুবেই টেষ্টি এই মাছৰ কাৰি বনাইছো মই কচু আৰু বিলাহী দি। প্ৰথমে মই কচুখিনি কাটি লৈ অকণমান নিমখ দিছোঁ, দি কুহুমীয়া গৰম পানী দি 10 মিনিটমান সময় ভিজাই ৰাখিছোঁ যাতে ইয়াৰ বিজলুৱা ভাৱটো নাইকিয়া হয়। 10 মিনিটমান পাছত এইখিনি উঠাই লৈ মই কুহুমীয়া গৰম পানী দি আকৌ দুবাৰ ধুই লৈছোঁ। এতিয়া কুকাৰত মই কচুখিনি দি তাৰ জোখত অকণমান নিমখ দিছোঁ আৰু পানী দি পেলাই মই এইখিনি সিজাই ল'ম। পানীখিনি মই পিছত তৰকাৰীত ব্যৱহাৰ কৰিম, গতিকে পানীৰ জোখটো নিজৰ হিচাপত দিলেই হ'ল যাতে শুকাই নাযায় আৰু কচুখিনি যাতে সিজি যায়। 3-4টামান হুইচেল মাৰিলে এইখিনি সিজি যাব। এয়া মন কৰক খুব ধুনীয়াকৈ গলি গৈছে। এতিয়া আমাৰ কচুৰ কাম হৈ গৈছে, এইখিনি আমি সাইড কৰি থৈ দিম। এতিয়া মাছখিনিত অকণমান নিমখ দি মোহাৰি লৈ পেলাই ভালদৰে ধুই ল'ম। মই যিকোনো মাছ ধুওঁতে অকণমান নিমখ দিওঁ। আপোনালোকেও দিয়ে নে নিদিয়ে মোক কমেণ্টত জনাব। ইয়াত কিবা সাইণ্টিফিক ৰিজন আছেনে নাই মই নাজানো, কিন্তু নিমখ অকণ দি ধুলে মই বেছি চাফা পাওঁ। মাছখিনি চাফাকৈ ধুই লোৱাৰ পিছত ইয়াত অকণমান হালধি গুড়ি, জলকীয়া গুড়ি আৰু নিমখ দি ভালদৰে মিক্স কৰি ল'ম আৰু এইখিনি এতিয়া ভাজিম। গেছত হাই ফ্লেমত এখন কেৰাহী পাতি দিছোঁ আৰু মই ইয়াত মিঠাতেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি গৰম হওঁতে মই ইয়াত মাছখিনি দি দিছোঁ। এক চাইডে অলপ সময় হোৱাৰ পিছত আকৌ এইটো চাইডে দি পেলাই লৰাই বগৰাই মই 4 মিনিটমানৰ পিছতে মাছখিনি নমাই থৈছোঁ। দুই চাইডে অকণমান ৰঙা হওঁতেই নমাইছোঁ। বেছি টানকৈ ভাজা নাই, মচমচীয়া হ'বলৈ দিয়া নাই, কাৰণ এইটো তৰকাৰীত ব্যৱহাৰ কৰিম আৰু বেছি মাছৰ পানীটো শুকাই গ'লে ভাল নালাগে। মাছ ভজা এয়া হৈ গৈছে। এতিয়া কেৰাহীত যিখিনি তেল আছে তাতেই মই তৰকাৰী বনাম। ইয়াতে মই লৈছোঁ পিঁয়াজ এটা মিহিকৈ কাটি, নহৰু 6-7 ফুটামান হ'ব, হালধি গুড়ি চাহ চামুচৰ আধা চামুচ হ'ব, জলকীয়া গুড়ি প্ৰায় 1 চামুচ, কালজিৰা লৈছোঁ চাহ চামুচৰ 4/4 1 চামুচ, কেঁচা জলকীয়া 3টা আৰু নৰসিংহৰ পাত লৈছোঁ 6-7টামান। তেল যিহেতু আমাৰ গৰম হৈয়ে আছে, ইয়াত মই এতিয়া কালজিৰাকেইটা দি দিছোঁ। তাৰ লগে লগে মই নৰসিংহৰ পাতকেইটাও দি দিছোঁ আৰু গেছৰ ফ্লেমটো মই এতিয়া কমাই দিছোঁ। অকণমান লৰাই পেলাই নহৰুকেইটাও দি দিছোঁ। নহৰু আপোনালোকে বিচাৰিলে অকণমান থেতেলিয়াও দিব পাৰে, মই গোটাকেই দিছোঁ। 1 মিনিটমান ভজাৰ পিছত মই পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি এতিয়া অকণমান সময় ভাজিম, অকণমান ৰঙচুৱা হ'বলৈ দিম। বহুত বেছিও ভাজা নাই, অকণমান কালাৰটো চেঞ্জ হওঁতে এতিয়া ইয়াত মই হালধি গুড়ি আৰু জলকীয়া গুড়ি দি দিছোঁ আৰু মছলাটো জ্বলি নাযাবলৈ লগালগ অকণমান পানী দি দিছোঁ। অকণমান লৰাই লৈ পেলাই ইয়াত এতিয়া মই 5টা বিলাহী কাটি লৈছিলোঁ, বিলাহীকেইটা দি দিম। বিলাহীৰ জোখতে অকণমান নিমখ দিছোঁ যাতে বিলাহীখিনি গলি যায় আৰু ঢাকন মাৰি এইখিনি মই অকণমান সিজিবলৈ দিম। 5 মিনিটমানৰ পিছতে চাইছোঁ এয়া আমাৰ বিলাহী খুব ধুনীয়াকৈ গলি গৈছে। এতিয়া ইয়াত সিজাই লোৱা কচুখিনি পানীয়ে সৈতে একেলগে দি দিছোঁ। ইয়াতে মাছখিনিও দি দিলোঁ আৰু কেঁচা জলকীয়াকেইটাও দিছোঁ, দি পানী দি পেলাই মই এইখিনি উতলিবলৈ দিম। প্ৰায় 6-7 মিনিটমান উতলিলেই এইখিনি আমাৰ হৈ যাব। এয়া আমাৰ মাছৰ কাৰি ৰেডি হৈয়ে গ'ল। গ্ৰেভিটো চাওক খুব ধুনীয়া হৈছে, একদম ডাঠো হোৱা নাই, একেবাৰে পাতলো হোৱা নাই, কালাৰটোও বহুত ধুনীয়া হৈছে। ইয়াত মই প্ৰত্যেকবাৰতে কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ, গতিকে কচু নিসিজাৰ ইয়াত কোনো কথাই নাই। আৰু কচু কাটোতেও অলপ সাৱধান হ'ব। মই মিঠাতেল হাতত সানি লৈছোঁ, গতিকে ইয়াত খজুৱাৰো কোনো কথা নাই। মোৰ মনলৈ যিখিনি কথা আহিছে মই প্ৰায়খিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ। তাৰপিছতো যদি কিবা প্ৰব্লেম হয় পিছত আকৌ নক'ব যোন তুমি নক'লা। এয়া মই বাতি এটাত উলিয়াই দিছোঁ। খুব ধুনীয়া হৈছে, কালাৰটো খুব ধুনীয়া, খুব টেষ্টি হৈছে। আপোনালোকেও এনেকৈ বনাই চাব, খাই চাব। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুবৰ্গৰ মাজত বহুত শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ।